নমস্কাৰ মোৰ চেনেলৰ আন এটা ভ্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ভিডিঅ' ক্লিপ কেইটামান ডিলিট হৈ গ'ল মনটো বহুত বেয়া লাগি আছে ভিডিঅ'কেইটা এডিট কৰি থৈ দিছিলোঁ কিন্তু আপলোড কৰিব বাকী আছিলে আৰু লগতোখিনি ডিলিট কৰোঁ বুলি যাওঁতে গোটেই ভিডিঅ' ক্লিপকেইটা ডিলিট হৈ থাকিলে আৰু এতিয়া ভিডিঅ'টো মই আপলোড কৰিছোঁ কিন্তু ভিডিঅ'টো আধাৰ পৰা চাব লাগিব আটা বনাইছিলোঁ আৰু কেকৰ ভিডিঅ'টো আছেই কিন্তু ফুৰিব গৈছিলোঁ লগতে স্কুল গৈছিলোঁ ৰিয়াৰ গোটেইখিনি আছিলে সেই আগৰখিনি নাই পিছৰখিনি চাই কেনেকুৱা লাগিছে সেইখিনি জনাব আৰু বেয়া হোৱা যিয়েই নহওক পৰামৰ্শখিনি দি থৈ যাব বুলি আশা কৰিলোঁ তেতিয়াহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এইখিনি কেক বনাবৰ কাৰণে গোটেই বস্তুখিনি মই ৰেডি কৰি লৈছোঁ এইফালে এচেঞ্চ আছে ভেনিলা এচেঞ্চ লৈছোঁ তাৰপিছতে এইটো কালাৰ লৈছোঁ মানে কেকটো পিংক কালাৰ কৰিম তাৰপিছতে এইফালে ইনো দিম বেকিং পাউডাৰ নিদিওঁ চ'দা পাউদাৰ একো নিদিওঁ ইনো দিম তাৰপিছত মেজাৰমেণ্ট কৰিম কিমান মেজাৰমেণ্টৰ কাৰণে কিমান কি কি দিব লাগিব মেজাৰমেণ্ট কাপটো ৰাখিছোঁ ময়দা চেনি তাৰপিছতে এইফালে বা বাচনটো মই ৰেডি কৰি ৰাখিছোঁ স্পেচুলা আৰু বাটাৰ চাটাৰ লগাই এইফালে ৰেডি কৰি থৈছোঁ এইফালে গেছ টেবুলৰ ষ্ট'ভৰ ওপৰত থৈছোঁ আৰু মানে নহ'লে বস্তুবোৰ থ'বলৈ অসুবিধা হয় কাৰণে ওপৰত এখন মানে ডাঠ কপি ৰাখি থৈছোঁ এইফালে নিমখত দি পেলাই মই বনাম নিমখত পাত্ৰটো দি পেলাই মই বনাম এনেকে নন পেনতে বনাম এখন কেক বনোৱাই হলগে ভাল বহুত ভাল কেৰাহি আছিল এখন মোৰ কিন্তু এটা কেক বনোৱাই হলগে গুটেখিনি বস্তু ৰেডি কৰি থৈ দিছো আৰু এক বেট বিট কৰিবৰ কাৰণে এখিনি থৈ দিছো এতিয়া লৈ লও গুটেখিনি জুখমতে লৈ পেলাই ৰেডি কৰি লও তেতিয়া মানে একটু বিট কৰি থকাৰ মাজত ৰৈ থাকিব নালাগে আৰু এখিনি ময়দাখিনি চালি লৈ পেলাই ইয়াত ৰাখি দিম তাৰ পিছতে কণীকেইটা ভাঙি ল'ম বাটি এটাত আৰু চেনিখিনিওখিনি জুখি থৈ দিছোঁ আৰু কণীকেইটা ভাঙি ল'ম বাতি এটা তাতে এচেঞ্চ দিম আৰু কণী দিম এইবোৰ বস্তু ৰেডি কৰি নথ'লে মানে কেকটো বনোৱাৰ সময়ত বিচাৰি ফুৰিবলৈ বহুত দিগদাৰ হয় আৰু বিচাৰি ফুৰিব নালাগেও এইটো বাটাৰ সানি মই ৰেডি কৰি থৈ দিছোঁ বাটাৰ সানিব পাৰি বা তেলো সানি ল'ব পাৰি এতিয়া ইয়াতে কণীকেইটা ভাঙি লওঁ তিনিটা কণী দি বনাম মানে এশ গ্ৰাম দি পেলাই বনাম সৰু কেক বনাম তিনিটা কণী দি ইয়াতে চেনিখিনি দি দিছোঁ চেনিখিনি ৰিয়াই দিছে তাই হেনো মোক হেল্প কৰি দিব মোক হেল্প কৰি হেনো বহুত ভাল লাগে তাই ইয়াতে এগকেইটা বিট কৰি লওঁ বেছি টাইম বিট কৰিব নালাগে এগকেইটা যেতিয়া অলপ ডাবল হ'ব আৰু চেনিখিনি যেতিয়া একদম ভালকৈ মিক্স হৈ যাব তেতিয়ালৈকে বিট কৰিলেই হ'ল মেইন কথা চেনিখিনি চেনিখিনি গোটা গোটা হৈ নাথাকিলেই হ'ল আৰু এইখিনি এতিয়া গেছটো অন কৰি দিওঁ দিওঁ হৈ গৈছে গোটেইখিনি ধুনীয়াকৈ বিট কৰা এতিয়া তাতে ৰেডি কৰি ৰখা ময়দাখিনি মই দি দিম আৰু ময়দাখিনিত দি অকণমান মিক্স কৰি দিবৰ কাৰণে আকৌ মেচিনটো চলাই দিম লগতে বেকিংখিনি ইন'টো দি দিম ইন'টো দেৰিকৈ দিম ইন'টো দি লগে লগে মানে গেছত দি দিলেই হ'ল আৰু আৰু কালাৰ দিছোঁ মই পিংক কালাৰ কৰিছোঁ টাইক পিংক কালাৰ ভাল লাগে যিহেতু ছোৱালী পিংক কালাৰ ভাল লাগে আৰু পিংক কালাৰ কৰিবৰ কাৰণে ইয়াত কালাৰ অলপ দি দিছোঁ গোটেইখিনি হৈ গৈছে ৰেডি এতিয়া মই গেছটো অকণমান আগতে গেছটো জ্বলাই পেলাই মানে কেৰাহীখন নিমখখিনি আগতে গৰম কৰি লৈছোঁ আৰু এতিয়া গেছৰ ওপৰত দি দিম এইখিনি নিমখখিনি অকণমান গৰম হৈছে ঠাণ্ডাই ঠাণ্ডাই দিব নালাগে গৰম হ'ব লাগে গৰম হোৱাৰ পাছত এতিয়া দি দিছোঁ আৰু বেছি টাইম নালাগে এইফালেদি গেছটো অলপ অলপ যাব বাহিৰ হৈ এইফালে কেকটো হৈ গৈছে অলপ অলপ আৰু খুব বেছি পোন্ধৰ মিনিট বিছ মিনিটমানৰ ভিতৰত হৈ যায়গৈ কেক মোৰ প্ৰায় হৈ গৈছে মই গেছ অফ কৰি দিলোঁ এতিয়া গেছ মানে কেকটো হৈ যোৱাৰ পাছত অলপ ঠাণ্ডা হ'বলৈ দিম তাৰপাছতহে মই আইচিংখিনি কৰিম এতিয়া হৈ গৈছে অকণমান নিজে নিজে ঠাণ্ডা হওক ঠাণ্ডা হোৱাৰ পাছত মই মানে কেকটো ইয়াৰ পৰা ওলাই ল'ম গৰমে গৰমে উলিয়ালে কেকটো মাজতে আধা পেৰাই গুচি আহিব আধাটো থাকি আহিব চ' কেকটো ভালকৈ অলপ নৰ্মেল হ'বলৈ দিওঁ তাৰপিছত এনেকৈ চুৰি এখন দি এৰুৱাই দিলে মানে ধুনীয়াকৈ এৰাই গুচি আহে এইটো কেকটো মোৰ এতিয়া এৰুৱাব পৰা হৈ গৈছে ধুনীয়াকৈ আৰু এইফালে আইচিঙৰ কাৰণে গোটেই বস্তুখিনি মই ৰেডি কৰি থৈ দিছোঁ এইটো পাইপিং বেগ নজল গোটেইখিনি যিখিনি দৰকাৰ হ'ব হ'ব আৰু যিখিনি দৰকাৰ নহয় সেইখিনি ৰাখি দিম আৰু কিন্তু ধুই পেলাই শুকুৱাই পানী চানী যোৱাৰ পাছত ব্যৱহাৰ কৰিম পানী থাকিলে বেয়া আৰু আইচিঙৰ কাৰণে মই এই ক্ৰীমটো মই ব্যৱহাৰ কৰিম পাউদাৰ হয় পানী দি পেলাই মিক্স কৰি লৈ মই এইটো ক্ৰীমেই ব্যৱহাৰ কৰোঁ প্ৰায় প্ৰায়ভাগ আৰু এইবোৰ ডেক'ৰেশ্যনৰ কাৰণে যিখিনি বস্তু নালাগে সেইখিনি থৈ দিম আৰু যিখিনি লাগে সেইখিনি ইউজ কৰিম গোটেইখিনি কিন্তু ওচৰত উলিয়াই লৈছোঁ আৰু সময় হাতত যিহেতু বেছি নাই তাই আহি পেলাই মোক কৈছেহি বেছি দেৰি নহয় কেকটো সোনকালে পাতিব স্কুলৰ পৰা যিহেতু আহিছোঁৱেই আহি পাই লগে লগে এইটো কাম কৰিবলৈ লৈছোঁ চ' বেছি দেৰি কৰিবও নোৱাৰোঁ বেছি ডিজাইন দিবও নোৱাৰোঁ আৰু এইফালে এক মই এতিয়া এশ গ্ৰামতকৈ অলপমান বেছি পাউদাৰ লৈছোঁ তাতে অকণমান আন্তাজমতে পানী লৈ লৈছোঁ যিহেতু এইটোত মই বনাই থাকোঁ মোৰ পানীৰ অসুবিধা নহয় আৰু মানে বটলটো লিখি থোৱা আছে কিমানত কিমান পানী দিব লাগে আপোনালোকে নতুনকৈ বনালেও একো অসুবিধা নহয় আৰু মোৰ ক্ৰীমটো প্ৰায় শেষ হৈ গৈছে কমপ্লিট হৈ গৈছে আৰু মানে এতিয়া ইউজ কৰিব পাৰোঁ এতিয়া দহ পোন্ধৰ মিনিটমান ফ্ৰিজত মই থৈ দিম থ'ব লাগে ইউজ কৰাৰ আগতে তাৰ আগত থ থোৱাৰ দৰকাৰেই নহয় কাৰণ পাউদাৰ হয় আৰু এতিয়া কেকটো মই এইটো বাহিৰ কৰিলোঁ দেখিছেনে কিমান স্পন যি হৈছে কেকটো কোনো কিন্তু মই তেল বাটাৰ একো ইউজ কৰা নাছিলোঁ কেকটো বনাওঁতে তিনিটা বস্তুৱেই ইউজ কৰিছোঁ চেনী কণী আৰু ময়দা লগতে ইনো আৰু এতিয়া মই গোটেইখিনি বস্তু ইয়াতে ধুনীয়াকৈ দি দিম চুগাৰ চিৰাপ দি দিম আৰু ছুগাৰ চিৰাপ দিয়াৰ পাছতে ইয়াত আইচিংটো কৰি ল'ম আইচিংটো গোটেইটো কৰি লওঁ আৰু ডিজাইন মনত ভাবি থৈছিলোঁ এটা কিন্তু এতিয়া সময় নহ'বগৈ তাই আহি ছোৱালী আহি ৰৈ আছেহি মানে কেকটো এতিয়া তাইক কেকটো এতিয়া দৰকাৰ হৈ গৈছে মানে কেক কাটিবলৈ মানুহ ৰৈ আছে আৰু মোৰ স্কুলৰ পৰা অহাত দেৰি হৈছে অকণমান তাইক অকণমান সোনকালে দিব লাগিছিলে কিন্তু স্কুলৰ পৰা অহাৰ পাছতহে এতিয়া মই কেকটো বনাবলৈ লৈছোঁ খুব লৰালৰি হৈছে বহু লৰালৰি হৈছে এতিয়া এইখিনিত আৰু এটা কথা কৈ থওঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো ওলাই আহিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু যদি নতুনকৈ আহিছে তেতিয়াহ'লে লাইক কমেণ্টৰ লগতে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে আৰু ভিডিঅ'টো দীঘল নকৰোঁ আজিলৈ আহোঁ আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'ত আপোনালোক সকলোৱে সুস্থ থাকক সুখত থাকক তাকে কামনা কৰিলোঁ বাই বাই